গুৱাহাটীত ভাড়াঘৰৰ নামত চলিছে লুণ্ঠনৰাজ। ভাৰতীয় আইনক অঙ্গুষ্ঠ প্ৰদৰ্শন স্বত্বাধিকাৰীৰ। হয়, গুৱাহাটী মহানগৰীত এতিয়া যেন একাংশ ভাড়াঘৰৰ স্বত্বাধিকাৰীৰ মইমতালি চলিছে। নিৰ্ধাৰিত ভাড়াতকৈ অধিক ভাড়া লোৱাৰ অভিযোগো উত্থাপন হৈছে একাংশ স্বত্বাধিকাৰীৰ বিৰুদ্ধে, যাৰ ফলস্বৰূপে বিপাঙত পৰিছে ভাড়াতীয়া। গুৱাহাটীত এতিয়া মইমতালি চলাইছে একাংশ ভাড়াঘৰৰ স্বত্বাধিকাৰীয়ে। হয়, ভাড়াতীয়া আইনক যেন সম্পূৰ্ণৰূপে অংগুষ্ঠ প্ৰদৰ্শন কৰিছে একাংশ ভাড়াঘৰৰ স্বত্বাধিকাৰীয়ে। গুৱাহাটী মহানগৰীত এতিয়া আপুনি যদি ঘৰ ভাড়াত ল'ম বুলি ভাবিছে, তেতিয়াহ'লে ভাবিব লাগিব, বা নতুনকৈ যিসকল ল'ৰা সংস্থাপনৰ বাবে আহিছে গুৱাহাটী মহানগৰীলৈ, কম যদি দৰমহা পায় তেন্তে গুৱাহাটীত থকা আশা বাদ দিব লাগিব। কাৰণ এটা ছিংগল ৰুম, শৌচালয় আৰু পাকঘৰ সংযুক্ত এটা ছিংগল ৰুমৰ দাম এতিয়া প্ৰায় 7,000 কোটি টকা। গুৱাহাটী মহানগৰীত কোনো পক্ষেই যেন এতিয়া ভাড়া দিয়াৰ যি আইন, সেই আইন মানি নচলে একাংশ স্বত্বাধিকাৰীয়ে। এটা 3 BHK ফ্লেটৰ দামো এতিয়া প্ৰায় 25,000 টকা পৰ্যন্ত। অন্যহাতেদি আপুনি যদি 2 BHK ফ্লেট চাই, তেতিয়াহ'লে দেখিব 15-18,000 টকা। আপুনি যদি 2টা কোঠালীযুক্ত, ভিতৰতে বাথৰুম আৰু কিটচেন সংযুক্ত থকা যদি এটা 2টা ৰুম ল'বলৈ যায়, তেতিয়াহ'লে 10-12,000 টকা। 1 BHK ফ্লেটতো আপুনি যদি চাই, এটা হল বা এটা ৰুমলৈ যদি যায় সম্পূৰ্ণৰূপে বাথৰুম আৰু কিটচেন থকা, তেতিয়াহ'লে দেখিব প্ৰায় 12-15,000 টকা ভাড়া লয় স্বত্বাধিকাৰী। কিন্তু প্ৰশ্ন হয়, ভাড়াতীয়া আইনৰ মতে কেতিয়া গুৱাহাটীত ভাড়া ল'বলৈ চেষ্টা কৰিব এইসকল স্বত্বাধিকাৰী? নাকি লগাবলৈ প্ৰশাসন নাই, কাৰণ প্ৰশাসন সম্পূৰ্ণৰূপে যেন এই ক্ষেত্ৰত ব্যৰ্থ, বা কোনেও যেন এই ক্ষেত্ৰত মন নিদিয়ে। যাৰ গুৱাহাটীখনত ঘৰ নাই, যোনে ঘৰ এটা সলাম বুলি ভাবিছে, তেতিয়াহ'লে তেওঁলোকে যথেষ্টখিনি বিপাঙত পৰাৰ অভিযোগ উত্থাপন হৈছে। উল্লেখ যে মহানগৰীত এক বৃহৎ সংখ্যক লোক ব্যক্তিগত প্ৰতিষ্ঠান তথা বিভিন্ন কোম্পানীত কৰ্মৰত। অধিকাংশ লোকৰেই মজুৰি কম। বহু লোকে দিনটো পদপথত ব্যৱসায় কৰি জীৱন নিৰ্বাহ কৰি আহিছে। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা সংস্থাপনৰ বাবে গুৱাহাটীলৈ আহি যেন এতিয়া বহুতৰে পানীত হাঁহ নচৰা অৱস্থা। কাৰণ এজন ব্যক্তি থাকিব পৰা এটা কোঠাৰ মাহেকীয়া ভাড়া 3500 টকাৰ পৰা 5,000 টকা পৰ্যন্ত। যদিহে কোঠাটোৰ লগতে পাকঘৰ আৰু শৌচাগাৰ উপলব্ধ থাকে, তেন্তে সেই কোঠাৰ এমাহৰ ভাড়া 5,000 টকাৰ পৰা 10,000 টকা পৰ্যন্ত। অন্যহাতেদি ভিতৰতে পাকঘৰ আৰু শৌচাগাৰ উপলব্ধ থকা 2টা ৰুমৰ ঘৰৰ মাহেকীয়া ভাড়া 10,000 টকাৰ পৰা 13,000 টকা পৰ্যন্ত। ইয়াৰ উপৰি এটা 2 BHK ফ্লেটৰ ভাড়া 15,000 টকাৰ পৰা প্ৰায় 18,000 টকা। একেদৰে 3 BHK ফ্লেটৰ 18,000ৰ পৰা 25,000 টকা পৰ্যন্ত ভাড়া বৰ্তমান মহানগৰীত, যাৰ ফলস্বৰূপে অসুবিধাত পৰিছে সাধাৰণ নাগৰিক। এই সকলো দেখিও নীৰৱে থাকে মহানগৰ প্ৰশাসন, যাৰ পৰিপ্ৰেক্ষিতত একাংশ ঘৰৰ স্বত্বাধিকাৰীয়ে নিজৰ ইচ্ছা অনুসৰি ঘৰৰ ভাড়া লোৱা দেখিবলৈ পোৱা গৈছে। বিভিন্ন প্ৰান্তৰ ভাড়াঘৰসমূহত উপলব্ধ নাই পৰ্যাপ্ত পৰিমাণৰ পানী, যাৰ বাবে খোৱা পানীৰ লগতে অন্য কামত ব্যৱহাৰ কৰা পানীও ক্ৰয় কৰিব লাগে ভাড়াতীয়াই। উল্লেখ যে স্বত্বাধিকাৰী বা ভাড়াতীয়াৰ ক্ষেত্ৰত আইন বা নীতি নিৰ্দেশনা আজিও কঠোৰ নহয় মহানগৰীত, যাৰ বাবে অসুবিধাত পৰিছে সাধাৰণ জনতা। কোনো চুক্তি নকৰাকৈয়ে বহু স্বত্বাধিকাৰীয়ে ভাড়ালৈ দিয়ে ঘৰসমূহ, যাৰ বাবে বহু সন্দেহযুক্ত লোকেও ঘৰ ভাড়াত থাকি মহানগৰীত অপৰাধমূলক ঘটনা সংঘটিত কৰা দেখা পোৱা যায়। বহু স্বত্বাধিকাৰীয়ে ভাড়াতীয়াৰ লগত তৰ্কাতৰ্কিত লিপ্ত হৈ পিছদিনাই ঘৰ খালী কৰিবলৈও ভাবুকি দিয়া দেখা যায়। গুৰুত্বপূৰ্ণ বিষয়টো হ'ল যে গুৱাহাটীত একাংশ ঘৰৰ মালিকৰ এনে মইমতালিৰ বাবে অসুবিধাত পৰিছে ছাত্ৰ ছাত্ৰীৰ লগতে সাধাৰণ জনতা। মাহেকত কম উপাৰ্জন কৰা এজন ব্যক্তিৰ বাবেও এয়া যেন যন্ত্ৰণাদায়ক, কাৰণ এটা পৰিয়াল পোহপাল দিয়া, সন্তানক পঢ়োৱা আদিকে ধৰি বিভিন্ন কাৰণত এটা মধ্যবিত্ত পৰিয়ালৰ 20,000 টকাৰ পৰা 25,000 টকালৈ মাহেকীয়া বাজেট থাকে। কিন্তু ব্যক্তিগত খণ্ডত 30,000 টকা উপাৰ্জন কৰি ঘৰৰ ভাড়াৰ নামত সকলো দি নিথৰুৱা হৈ পৰে উপাৰ্জনকাৰীজন। মৃগাংক মোহন দত্ত, লোকেল 18, গুৱাহাটী।